ৰাতুল নাথ এটা কথা আছে জুবিনে ইটোৰ পিছত সিটো গৈ গান চাৰিবাৰ গালে বেছি হ'ল ছটামান গালে এতিয়া যদি পাপনে এটা গীত নাগায় পাপনৰ যিসকল ফেন আছে সেই ফেনে বেয়া পাব কিন্তু কাৰণ জুবিনৰ ফেনে ইতিমধ্যে জুবিনৰ বহু গান পাইছে গতিকে নিজৰ অনুৰাগীসকলৰ কাৰণে কোনটো গীতৰ অকণমান গুণগুণাই দিব পৰা যাব বিহুটি ৰমকে জমকে নাহ ফুল ফুলি বৰু বতৰ নাহ ফুল গোন্ধে পেলা হৈ ততে গছকত ভাঙি যায় যত পাকে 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 চতক মৰিয়নি মাজুলি কিমান বা ইফালে নেচাবি সিফালে নেচাবি মাজতে নাচি নাচোন লাগিব নাচোন লাগিব পাক তই পাকে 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 ও নাচোন লাগিব নাচোন লাগিব পাক মতাম বিচাৰি দিপ দিপ কৰে ৰমিলি ঔ ভাবিলো বুজিলো দিপ দিপ কৰে কমিলি ঔ ভালুকে ভাঙিলে দালেহে নাচুই ৰঙিলি তাকুৰি ঘূৰাবি পখিলি ঘূৰাবি নাচ হ'ব ঠিক আছে সুন্দৰ ভাল লাগিছে এতিয়া জুবিনৰ কাষলৈ আহিছো জুবিন এই মালাডাল এডাল